হাই ফ্ৰেণ্ড, ভালনে আপোনালোকৰ? মোৰ ইউটিউব চেনেল দেশী ব্লগাৰ গীতিলৈ আপোনালোকক স্বাগতম। আজি মই আপোনালোকক এটা ৰেচিপি দেখাব লৈছোঁ। আপোনালোকে হয়তো চাই গম পাইছে কিহৰ ৰেচিপি। আজি ৰঙালাওৰ আগৰ এটা ৰেচিপি দেখাওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। এয়া মই ৰঙালাওৰ আগটো ছিঙি লৈছোঁ। অলপ কুমলীয়া পাতটো ল'ব, বেছি পুৰত পাত ল'ব নালাগে। এনেকুৱাকৈ আগটো তুলি ল'ব। এয়া পাতখিনি ধুনীয়াকৈ উলিয়াই লৈছোঁ। উলিয়াই লোৱাৰ পিছত ধুই পেলাই পানীটো যাব দিব। তাৰপিছত এইখিনি লৈ ল'ব। এয়া আদা, নহৰু, জলকীয়া, পিঁয়াজ আৰু এইখিনি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া কেৰাহীত অকণমান তেল দি পেলাই ইয়াতে এইখিনি ভাজি ল'ব লাগিব। গোটেইখিনি বস্তুৱে ইয়াতে দি দিলে হ'ল। পিঁয়াজ, নহৰু, আদা, জলকীয়া গোটেইখিনিয়ে দি ল'ব। জলকীয়া আপোনালোকে যিমান খাব মন কৰে সিমান দিব পাৰে। মই আজি বেছি দিয়া নাই, আৰু ৰঙা জলকীয়া দিলে বেছি ভাল হয়। আমাৰ সেউজীয়া জলকীয়া দিলে পাতৰ লগত মিলি যায়, ৰঙা দিলে অকণমান ৰঙা ৰঙা কালাৰ এটা আহে, ভাল লাগে তেতিয়া। এইখিনি এনেকুৱাকৈ ভাজি ল'ব। সোৱাদ অনুযায়ী অকণমান নিমখ দিব, বহুত নিমখ দিব নালাগে। এইটো যিহেতু শাকজাতীয় বস্তু, অকণমান কমকৈ দিলে হৈ যায়। ধুনীয়াকৈ হৈ গ'ল মোৰ। এতিয়া এইখিনি অকণমান ঠাণ্ডা হ'ব দিম। এইখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই এইখিনি মিক্সিৰ বাতিত দি দিম। অকণমান মই খাৰ দিছোঁ, এইটো কলৰ বাকলিৰ খাৰ। অকণমান খাৰ দি ল'ব, আৰু অকণমান মই মিঠাতেল দি দিছোঁ। এতিয়া এইখিনি মিক্সিত ভালকৈ মাৰি ল'ব। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যিসকলে মোৰ চেনেলৰ নতুন হয় তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো চাই থাকিব ভিডিঅ'বিলাক মোৰ। এনেকুৱাকৈ আপোনালোকে ৰেচিপিটো বনাই খাব, আৰু বনাই খাই কেনেকুৱা লাগে মোক কমেণ্টত জনাই দিব। তেতিয়া মোৰ ভাল লাগিব, আৰু মই চেষ্টা কৰিম এনেকৈ নতুন নতুন কিবা ৰেচিপি দি থাকিবলৈ। তো আজিলৈ বাই বাই।